Hello guys, welcome back to my channel. The channel is not only the channel, subscribe to the video to like the video. এতিয়া বাজিছে প্রায় 6টা এমসিএস ডে 3 ট্রেনিং আজি 3 নম্বর দিনা গুটে দিনটো আজি রুমতে থাকিল আজি ট্রেনিং নহল তখন মান বাইরে যাব বলি ভাবিছো চুলি কাটি আহো ইমান টাইম গৈ পিনে খাই বই আহিলো বৰ এবলেক ভিডিও সেটো একো কৰা নাছিল এতিয়া যাও হকন মান আগৰ হুলিয়াটো দেখাই দিও হুলিয়াটো দেখাই দিও অলপ পিছত আহি চুলি কাটি আহি হকন মান লিয়া দেখাম দাড়ি সারি বেশি হয়ে গেছে এনে ট্রেনিং দিয়া সময় চাইছো গোটেই কেজনের দাড়ি একদম ক্লিন শেপ আর তোমার ক্লিন শেপ না করো আর এনে ইমান দেখাত খাস নয় আর দাড়ি কাটি দিলে আর একদম সিলা সিলা লাগিব তো আহি গেছিল আকো এবার যাও চুলি কাটি বলে চাও নাপিত পাওয়া যায় না নাই গিয়ে হোক তো মে নিকলা गड्डी लेके गड्डी तो ना यारो मैं निकला पैदल से बाल काटने चुले कटे वो जाओ बुलाई सो इन्हें अलग आगत आए थे लोग है बोल बोलो फिर चुले कटा नहा लेते यार रूम दूर पे ना बोलो चुले कटे वो तो लगी सी ले तो एक अंडा को जाओ जाओ के नफी तस्ने ना ধন্যবাদ নাই মই একেবারে যোৱা নাই বাৰু আকৌ আহিম ক'ত আছিলে পাহৰি থাকিলো নহয় এনে চপ্পল লৈছিলোঁ ক'ৰ পৰা জানো এইটো জেৰক্স মেডিকেল কলেজৰ ওচৰত যে অকল ফাৰ্মাচী ফাৰ্মাচী হয় এইখিনিতে থাকিব লাগে আপুনি কাটে নেকি চুলি চুলি কাটিব আহিলো চুলি কাটো এইটো কি গামোচা দি কাটিব নেকি আগৰ হলিয়া কাটাৰ পিছত কি হয় এইখিনি চাব লাগিব গামোচাটো অলপ ঢিলা কৰি দিওঁ It's plain to see. Thank you.
ভুল কাম কৰে না লড়া বিলাক যে কাম কৰে বিলাক বৰষুণ আহি গল আহি পালো আৰু অলপ চলপ তেতিয়া আহি ৰুম পালো গা পা ধুই লওঁ বৰষুণ দি আছে আৰু ৰুমত আহি গা পাও ধুই ল'লো চুলি কাটিলো কেনেকুৱা হৈছে কমেণ্টত জনাব যে চুলি কটাটো ঠিকে আছে নে বেয়া হ'ল আৰু কেনেকুৱা হৈছে নাপিতজনে কেনেকুৱা কাটিছে কমেণ্টত জনাব আৰু ভিডিঅ'টো লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰাৰতো একো মাইণ্ডে নাই এইটো চুলি কটা ভিডিঅ' আৰু কি শ্বেয়াৰ কৰিব নকৈ শ্বেয়াৰ কৰিব নালাগে অকল ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক কৰি দিব আৰু আগলৈ বহুত ধৰণৰ ভিডিঅ' দি থাকিম মই ডক্টৰ আজহাৰুল ইছলাম আপোনালোকৰ পৰা বিদায় লৈ আছোঁ বাই বাই